এন পি এছ টু অ' পি এছ প্ৰণীপ পেঞ্চন প্ৰৱৰ্তনৰ ওপৰত ডাঙৰ খবৰ ডাঙৰ খবৰ মানে ভিডিঅ'টো শেষলৈকে চাই থাকিলে গম পাব যিহেতু এন পি এছ এন পি এছ বুলি কোৱাৰ লগে লগে কোনসকলৰ জীৱনলৈ আটাইতকৈ তেওঁলোকৰ বেয়া দিন আহি পৰিলে বেয়া দিন বুলিয়ে কৈছোঁ বেয়া দিন নহ'বনো কিয় যদি অ' পি এছত থাকিলে হয় তেওঁলোকৰ কোনো ধৰণৰ সমস্যা নহ'ল হয় ত' ভিডিঅ'টো শেষলৈকে চাওক শেষলৈকে চাব বুলি আশা কৰিছোঁ আৰু শেষত ভিডিঅ'টো চাই কেনে পালে আপোনালোকে কমেণ্টৰ জৰিয়তে জনাব যদি ভাল পালে আপোনালোকে ভিডিঅ'টো শ্বেয়াৰ কৰিব বহুত বেছি আৰু লগতে এইখিনিতে আপোনালোকক এটা অনুৰোধ কৰিম চেনেলটোলৈ যদি নতুনকৈ আহিছে চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব যাতে নতুন ভিডিঅ' দিয়াৰ লগে লগে আপোনালোকে আগতীয়াকৈ চাবলৈ ওলায় এন পি এছ এতিয়া যিসকলে নতুনকৈ চাকৰি পাইছে কোনোবাই ধৰি লওক শিক্ষকত পাইছে কোনোবাই আছাম পুলিচত পাইছে বিভিন্ন ধৰণৰ যিয়ে চাকৰি নহওক গেট থ্ৰী গেট ফ'ৰ পৰা আদি কৰি নতুনকৈ যিসকলে বিছ বাইছ পঁচিছ বছৰত কোনোবাই বা সাত ত্ৰিছ বছৰৰ ভিতৰত কোনোবাই চাকৰি পাইছে তো তেওঁলোকৰ চাকৰি কাল কিমান ষাঠি বছৰ হ'বলৈ গ'লে তেওঁলোকে কিমান পাব ত্ৰিছ পঁয়ত্ৰিছ বছৰ কোনোবাই চাকৰি পাব তেনে ক্ষেত্ৰত তো তেওঁলোকৰ কোনো ধৰণৰ অসুবিধা নহয় আৰু সেইখিনি ক্ষেত্ৰত মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে কৈছে বিতংভাৱে বাৰু সেইখিনি আমি বুজি পাইছোঁ কিন্তু কোনসকলৰ অসুবিধা হ'ল বিশেষকৈ ত' চাবলৈ গ'লে এতিয়া বিশেষকৈ বহুতে এটা বেয়া লগা বহুতে এটা কষ্টকৰ শুনিলেও ভাবিলেও দেখিলেও বৰ বহুত এটা দুখ লগা বিষয় দুহেজাৰ তেৰ চনত যিসকল শিক্ষকৰ পদসমূহ প্ৰভেচনেলাইজন কৰিছিলে স্কুলবিলাক চৰকাৰীকণ কৰিছিলে তেতিয়া যিসকল শিক্ষকে শিক্ষকৰ চাকৰি নিয়মীয়াকৰণ হৈছিলে দুহেজাৰ তেৰ চনৰ কথা কৈ আছোঁ তো সেই তেতিয়া শিক্ষকসকলক কোনোবাই ধৰি লওক পাইছিলে সাত মাহ কোনোবাই পাইছে দুবছৰ কোনোবাই পাইছে ছমাহ কোচমাহ এমাহ মুঠৰ ওপৰত কোনোবাই ধৰি লওক দহ বছৰ কোনোবাই ধৰি লওক আঠ বছৰ তো এতিয়া ধৰি লওক কোনোবাই তেৰ চনত তেতিয়া সেই চাকৰি নিয়মীয়াকৰণ হোৱা দহ বছৰ পালে তেইছত তেতিয়া অৱসৰ গ্ৰহণ কৰিলে অৱসৰ গ্ৰহণ কৰাৰ পাছত কেইটকামান পালে আৰু কাটি থোৱা পায় তেওঁলোকে পেঞ্চনটো পায় পেঞ্চন বুলি ক'বলৈ কি নিজৰ পইচাকেইটা কাটি থয় কিমান পায় তো তেওঁলোকৰ সেই যি কাটি ৰখা পইচাকেইটাই তেওঁলোকৰ বাৰু ভৱিষ্যতে তেওঁলোকৰ নিজৰ নিজৰ পৰিয়াল বা তেওঁলোকৰ লগতে তেওঁলোকে যিখিনি কাম কৰিলে সমাজৰ বাবে এখন স্কুলত থাকি ছাত্ৰ ছাত্ৰীসকলক দেশৰ ভৱিষ্যতে সু নাগৰিক হিচাপে গঢ় দিয়াত বা যিকোনো নহওক কাম কৰিলে তেওঁলোকে যিখিনি প্ৰাপ্য পাই আহিছে সেইখিনিয়ে বাৰু তেওঁলোকৰ সমস্যাবোৰ সমাধান হ'বনে অন্য চৰকাৰী কৰ্মচাৰীৰ তুলনাত নিশ্চয় নহয় আৰু তাৰ সমান্তৰালকৈ এই যে দুহেজাৰ তেৰ চনত যিসকলে চৰকাৰীকণ কৰিছিলে কিছুমান এতিয়া এন পি এছতো নপৰে ধৰি লওক কোনোবা এমাহ কোনোবা দুমাহ তো তেওঁলোকৰ কি হ'ব চ' সেইবাবে মাননীয় মুখ্যমন্ত্ৰী মহোদয়ে যদি এইটো এন পি এছ টু অ' পি এছ হোৱা সম্ভৱ নহয় তেনেহ'লে এই শিক্ষকসকলক যি নেকি শিক্ষকসকল আছে তেওঁলোকক আৰ্থিকভাৱে এটা বিত্তীয় সাহাৰ্য দিয়া যদি কিবা এটা চিন্তা চৰ্চা কৰে নিশ্চয় তেওঁলোকৰ অকণমান হ'লেও সমস্যাবোৰ দূৰ হ'ব বুলি মই ভাবোঁ যিহেতু তেওঁলোকৰ বৰ্তমানৰ সমস্যা একেবাৰে হাঁহ পানীত হাঁহ নচৰা অৱস্থা তেওঁলোকক যদি বিত্তীয় এটা কিবা সাহাৰ্য দিয়ে আৰ্থিকভাৱে যদি এটা সাহাৰ্য পায় তেওঁলোকে বহুতেই নথৈ আনন্দিত হ'ব বা এটা আদৰণীয় পদক্ষেপ লোৱা হ'ব চ' মুখ্যমন্ত্ৰী মহোদয়ে এই বিষয়টোৰ ওপৰত যদি এটা ভাল বিবেচনা কৰে আৰু বাকীতো এন পি এছ টো অ' পি এছ হয় নহয় সেইখিনি এটা কেন্দ্ৰীয় চৰকাৰ বা সেইখিনি এটা ক'বলৈ বিশেষকৈ সেইখিনি অকণমান অসুবিধা হৈছে বা সেইখিনি এটা জটিল প্ৰক্ৰিয়া তো যিসকলে ধৰি লওক এতিয়া এন পি এছত পৰি পিনি ন্যূনতম কেইটামান তেওঁলোকে কি পায় পেঞ্চনৰ হিচাপত তেওঁলোকে কেইটামান পায় তেওঁলোককো যাতে এটা বিত্তীয় সাহাৰ্য যিমানখিনি পাৰে যিমানখিনি সম্ভৱ হয় এটা সাহায্য যদি প্ৰদান কৰে নিশ্চয় তেওঁলোকৰ তেওঁলোকে কৰা কৰ্মৰ এটা ফল পালে বুলি ভাবিব পাৰি তেওঁলোকে এটা সুফল পাইছে বা তেওঁলোকে জীৱনটো তেওঁলোকে যিহেতু উৎসৰ্গা কৰিলে সমাজৰ বাবে এটা ভাল পদক্ষেপ লোৱা হ'ব